Rastio pension byabasthar birudhe kormosari honthar protibad. Bondho bolage notun pension byabastha. Khanapara pokhu sikitsa mahabidyalay khelpotharot NPS kormosarir protibad. Ea khanaparar drisyo. এফালে আরক্ষীর ব্যারিকেড আনফালে 50,000 প্রতিবাদকারী নতুন পেনশন ব্যবস্থার ঠাইত পুরনি পেনশন ব্যবস্থা উভতায়নের দাবিত পদযাত্রা কার্যসূচী পদযাত্রা আরম্ভ নহতেই প্রতিবাদকারীক আবদ্ধ করা হয় খানাপাড়া পশু চিকিৎসা মহাবিদ্যালয় খেলপথারত তার পিছর দৃশ্য আমার এটাই বিষয় বাইদ আমার এটাই বিষয় যে আমার কর্মচারী সমাজৰ কাৰণে 2005 চনৰ 1 এপ্ৰিল তাৰিখৰ পৰা অসম চৰকাৰে জি এনপিএছ নামৰ এক ভয়াবহ আইন আমাৰ ওপৰত জাপি দিলে সেই আইনখন আমাক নালাগে আমাৰ পুৰণি পেনচন লাগে আৰু এই পুৰণি পেনচন হে অসমৰ কৰ্মচাৰী সমাজৰ আৰু অৰ্থনৰ অসমৰ সামাজিক সাংস্কৃতিক আৰু মানে এই সমাজখনক সুৰক্ষিত কৰি ৰাখিব পাৰিব আৰু পুৰণি পেনচন যদি আজি নিদিয়ে তেতিয়া হলে এটা সময়ত অসমত ভিখাৰী সংখ্যা বাঢ়িব অসমত বিদ্যাশ্ৰম সংখ্যা বাঢ়ি যাব আজি আপোনালোকে অনুধাবন কৰক কোনোবা NPS or Odinot, Obohor Gron Kurise, Tekatokole Pasco, and by Nohokun by Hazatoka, Mane Pension Pisa Paisi. Ulegicose, NPS Biobostak Poitahar Kori, OBS Bahal Rakibole Davizanai, Obohor Plaptok or Mosari Hokole. Notun Pension Biobostai, Kormosari Hokolor Pobisot, only Sutter Mazoli Luis Aboboli, Monte Pocore, Protibat Kari Hokole. প্রত্যেকখন ইউনিভার্সিটিতে এনেকুৱা এনেকুৱা প্রত্যেক অসমৰ যিমানখিনি ইউনিভার্সিটি আছে তেওঁলোক স্বতন্ত্র সংস্থা এই স্বতন্ত্র সংস্থাৰ মজিয়াত আমি ইউনিভার্সিটিত এনেকুৱা এটা ডাঙৰ ডাঙৰ গেডাৰিং কৰিম ডিব্ৰুগড় ইউনিভার্সিটি গুৱাহাটী ইউনিভার্সিটি কেকে হিন্দী ইউনিভার্সিটি তেজপুৰ ইউনিভার্সিটি জোৰহাট ইউনিভার্সিটি যিমানকেইখন কিছিলছৰ অসম ইউনিভার্সিটি সকলো ইউনিভার্সিটিতে আমি এটা কাৰ্য ব্যৱস্থা এনেকুৱা ধৰণৰ এটা একে নিচিনা প্ৰগ্ৰাম আমি কৰিব খুজিছো সেইবাৰ কিন্তু পদযাত্ৰা নহয় সেইবাৰ হেবাৰ কিন্তু এখন সভা যত সভাত কিন্তু ইয়াতকৈ বেছি মানুহৰ যোগদান থাকিব আৰু স্থানীয়ভাৱে প্ৰতিবাদকাৰী খন্ত কৰিবলৈ ঘটনাস্থলীত উপস্থিত হয় আৰক্ষীৰ শীৰ্ষ বিষয়া প্ৰতিবাদকাৰীয়ে মুখ্যমন্ত্ৰীলৈ প্ৰেৰণ কৰে দাবী সম্বলিত স্মাৰক পত্ৰ লগতে প্ৰতিবাদকাৰীৰ হুংকাৰ দাবী পূৰণ নহলে তীব্ৰ আন্দোলন গঢ়ি তুলিব অৱসৰপ্ৰাপ্ত এইসকল কৰ্মচাৰীয়ে সকলোৱে No, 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 no. আপোনাৰ বাৰ্তাটোৰ ক্ষেত্ৰত এটা মই মডিফাই কৰিছো অসন্তুষ্টি সকলো মেইন অসন্তুষ্টি হৈছে এনপিএছ টু পিএছ হ'ব লাগে মেইন মেইন সমস্যাটো হৈছে অসমৰ প্ৰতিজন শিক্ষক কৰ্মচাৰীক অৰ্থনৈতিক সুৰক্ষা দিব লাগে মেইন অসন্তুষ্টি হৈছে যে আমি যেটো সংকট আছে সংকটটো হুনকালে নিৰ্মূল কৰিবলে এওঁলোকৰ অসন্তুষ্টি নহয় এটো গুটে কৰ্মচাৰী সমাজৰ অসন্তুষ্টি যে তোমালোকৰ ইমান আহ্বান জনোৱাৰ পিছত তোমালোকৰ গা কিয় লৰা নাই মোৰ অসন্তুষ্টি হৈছে যে তোমালোকক অসমৰ কৰ্মচাৰীসকলে ইমান দিনে চিঞৰ বাখৰ কৰি আছে তোমালোকে আগত আহি চাৰিখন ৰাজ্য ইতিমধ্যে ওপিএছ দি দিলে তোমালোকে কিয় মনে মনে আছে কুমাৰস্বামী ভাৰতীয় কৰ্মচাৰী সংঘ ৰাষ্ট্ৰীয় অধ্যক্ষ এই পুৰণি পেঞ্চনকে লড়াইকে লিয়ে হম পুৰা দেশভৰমে আন্দোলন চলা ৰে পুৰা এমপ্লয়িজ আৰু শিক্ষকংকে সাথমে লৈকে পুৰা দেশমে কাশ্মীৰ চে লৈকে কন্যাকুমাৰী তক সড়ক যাত্ৰা কৰকে পুরা এমপ্লয় শিক্ষকক জাগ্রত করতে হুয়ে আমি আন্দোলন চলা রে এটা প্রশ্ন হয় জি সময়ত সরকারে অবসরপ্রাপ্ত কর্মচারী সকলের সুবিধার্থে আসনি রূপায়ণ করেছে তেনে সময়তেই এই সকল প্রতিবাদকারীর এই আহ্বানক সহারি জনাবনে রাজ্য সরকারে হ্যাঁ লক্ষণীয় হব পরবর্তী সময়ত ভিডিও জার্নেলিস্ট কঙ্কনের সহযোগত হ্যাপী বরা আর বশিষ্ঠ প্রাজিতুমণি দাসর রিপোর্ট অসম লাইভ 24